Hello friends, welcome to Assam's Observing channel. Recently, Assam Administrative Staff College or Bohukini Port Khali hoise. Aru yat Junior Assistant, Library Assistant poro logote aru Bohukini Port Khali pa dekha goise. Aru jodi apnaloke ei job tu bikhoye detail bhabe janibole bisare, je yat ki ki port khali hoise ba kiman port khali hoise, education qualification kiman lagibo, ba apnaloke ki processor ei job tu apply koribo paribo. E sampurna details janibole hole apnaloke video tu skip no kori sekoloke sai thakibo. Aru logote prothom barbe চেনেলটোত ভিজিট কৰিছে নিশ্চয় সাবস্ক্রাইব কৰিব আৰু লগতে কাখতে থকা বেল আইকনটো যাতে দবাবলৈ নাপাহৰে তেতিয়ালে আহকচোন আমি আজি ভিডিওটো আৰম্ভ কৰো বন্ধু বান্ধৱীসকল নিশ্চয় আপোনালোকে গম পাইছে যে এই জবটো আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত ওলাইছে আৰু মই প্ৰথমতে আপোনালোকক জনা দিওঁ যে এই জবটো আপোনালোকে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে যে 21 আগষ্ট 2019 যদি আপোনালোকে এই জবটো এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহলে 21 আগষ্টৰ আগত আপোনালোকে যাতে এপ্লাই কৰি লয় আৰু ইয়াত নেম অফ অৰ্গেনাইজেচনটো হৈছে যে ডাইৰেক্টৰ অফ ট্ৰেইনিং আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ হয় আৰু ইয়াৰ জব টাইপটো হৈছে আসাম গভৰ্ণমেণ্ট জব আৰু ইয়াৰ জব লোকেশ্যনটো হৈছে যে আসাম হয় আৰু এইটো আপোনালোকক মই নিশ্চয় কৈছোঁ যে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব বা আপোনালোকে যদি অফিচিয়েল ৱেবছাইটত ভিজিট কৰিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে ভিজিট কৰিব লাগিব aasc.assam.gov.in ৱেবছাইটত ভিজিট কৰি আপোনালোকে ইয়াৰ এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰে বা আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিব পাৰে আৰু ইয়াত আমি প্ৰথম পষ্টটো চাই লওঁ যে নেম অফ দি পষ্ট প্ৰথম পষ্টটো হৈছে যে এচিষ্টেণ্ট লাইব্ৰেৰী পষ্ট হয় আৰু ইয়াত নাম্বাৰ অফ পষ্ট আছে অনলি এটা অনলি ইউৱাৰ কেণ্ডিডেটসকলৰ বাবে আৰু ইয়াত পেটো দিয়া আছে যে 14,000 টকাৰ পৰা আপোনালোকে 49,000 টকাৰ ভিতৰত লাভ কৰিব আৰু গেট পেটো হৈছে যে 7,400 টকা আৰু ইয়াত এজটো দিয়া আছে যে 21 ইয়াৰ্ছৰ পৰা 43 ইয়াৰ্ছলৈকে ভিতৰত আপোনালোকে যদি আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব আৰু নেক্সট ইয়াত দিয়া আছে যে ৰিলেক্সেবল বাই 5 ইয়াৰ্ছ ইন দি কেছ অফ এছচি এছটি আৰু পি ডব্লিউ কেণ্ডিডেটসকলৰ বাবে আৰু 2 ইয়াৰ্ছ দিয়া আছে যে এক্স ছাৰ্ভিচমেনসকলৰ বাবে আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে যে ডিপ্ল'মা ইন লাইব্ৰেৰী ছায়েন্সত যদি কৰা আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব অৰ এ এবভ ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি যিকোনো ধৰণৰ এখন ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে যদি ডিপ্ল'মা লোৱা আছে লাইব্ৰেৰী ছায়েন্সত তেতিয়াহ'লে এপ্লাই কৰিব পাৰে আৰু নেক্সট ছেকেণ্ড পষ্টটো আমি দেখিবলৈ পাইছোঁ যে লাইব্ৰেৰী এচিষ্টেণ্ট পদ হয় আৰু ইয়াত নাম্বাৰ অফ পষ্টটো হৈছে 2টা ইউৱাৰ কেণ্ডিডেটসকলৰ বাবে আছে এটা পদ আৰু এছ টি পিৰ বাবে আছে এটা পদ আৰু ইয়াত পেটো দিয়া আছে যে 14,000 টকাৰ পৰা 49,000 টকাৰ ভিতৰত আপোনালোকে লাভ কৰিব আৰু গেট পেটো দিয়া আছে যে 6,200 টকা ইয়াত পাব আৰু এজটো দিয়া আছে যে ছেইম 21 ইয়াৰ্ছৰ পৰা আপোনালোকে 43 ইয়াৰ্ছৰ ভিতৰত যদি আছে এজ অন 1/1/2019ৰ ভিতৰত তেতিয়াহ'লে এপ্লাই কৰিব পাৰে আৰু নেক্সট ইয়াত দিয়া আছে যে আপাৰ এজ লিমিট ৰিলেক্সেবল ইয়াত দিয়া আছে যে 5 ইয়াৰ্ছ ইন দি কেছ অফ এছ চি এছ টি পি ডব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে আৰু 2 ইয়াৰ্ছ দিয়া আছে ছেইম এক্স ছাৰ্ভিচমেনসকলৰ বাবে আৰু নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে যে আপোনালোকে যদি হাই ছেকেণ্ডেৰী পাছ কৰা আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব যিকোনো ষ্ট্ৰীমতে হওক লাগিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু নেক্সট দিয়া আছে যে ডিপ্ল'মা ইন লাইব্ৰেৰী ছায়েন্সত যদি ডিপ্ল'মা লোৱা আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে আৰু নেক্সট পষ্ট আমি দেখিবলৈ পাইছোঁ যে জুনিয়ৰ এচিষ্টেণ্ট পদ হয় আৰু ইয়াত নাম্বাৰ অফ পষ্ট আছে এটা আৰু অ' বি চি আৰু এম অ' বি চিৰ বাবে আছে অনলি এটা আৰু চেলেৰিটো পাব ইয়াত 14,000 টকাৰ পৰা 49,000 টকাৰ ভিতৰত আৰু গেট পেটো লাভ কৰিব 6,200 টকা আৰু নেক্সট এজটো দিয়া আছে যে 21 ইয়াৰ্ছৰ পৰা 43 ইয়াৰ্ছৰ ভিতৰত যদি আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব আৰু নেক্সট ইয়াত এইটো ছেইম দিয়া আছে আপোনালোকে পঢ়ি ল'ব আৰু নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে যে বেচেলৰ ডিগ্ৰী দিয়া আছে যে আপোনালোকে ডিগ্ৰী পাছ কৰিব লাগিব তেতিয়াহে আপোনালোকে এই জবটোত এপ্লাই কৰিব পাৰে আৰু নেক্সট ইয়াত দিয়া আছে যে কেণ্ডিডেট মাষ্ট আপোনালোকে এইটো 6 মন্থছৰ ডিপ্ল'মা এখন লাগিব কম্পিউটাৰ যদি ছমহীয়া এখন ডিপ্ল'মা আছে কম্পিউটাৰ স্কিল অৰ ইকুইপমেণ্ট ইয়াত দিয়া আছে ইকুইভেলেণ্ট ইয়াত দিয়া আছে যদি আপোনালোকৰ আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে আৰু নেক্সট হাউ টু এপ্লাই এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ফটোকপি দিব লাগিব লগত আপোনালোকৰ টেষ্টিমনিয়েলছখিনি দিব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন এজ চাৰ্টিফিকেট বা এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ আপোনালোকে সৈতে দিব লাগিব আৰু নেক্সট দুকপি ৰিচেণ্ট চাইজ আপোনালোকে ফটোগ্ৰাফ দিব লাগিব ইয়াত চাইজটো মেনশ্যন কৰা আছে আৰু পোষ্টেল ষ্টেম্প লগাব লাগিব আপোনালোকে 5 টকাৰ আৰু ইয়াত আপোনালোকে এইটো অফলাইন যোগেদি পঠাব লাগিব আৰু ইয়াৰ এড্ৰেছটো হৈছে ডাইৰেক্টৰ অফ ট্ৰেইনিং আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ ইয়াত খানাপাৰা গুৱাহাটী 22 21 আগষ্টৰ আগত আপোনালোকে এইটো এপ্লাই কৰিব লাগিব আৰু যদি আপোনালোকে ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে আসাম জবছ .in ৱেবছাইটত ভিজিট কৰি আপোনালোকে ইয়াৰ যোনটো PDF হয় সেইটো ডাউনলোড কৰি ল'ব পাৰে বা মই আপোনালোকক ডেছক্ৰিপশ্যনটো দি দিম তাৰ পৰাও আপোনালোকে পঢ়ি ল'ব পাৰে আপোনালোকে আজিলৈ এই ভিডিঅ'টোত ইমানেই আছিল যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ জব ৰিলেটেড নিউজ পাই থাকিবলৈ হ'লে আসাম জব জনিন চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লগতে কাষতে থকা বেল বটনটো যাতে দবাবলৈ নাপাহৰে তেতিয়াহ'লে পুনৰ এটা জব নিউজটো মই আপোনালোকৰ আগত উপস্থিত হ'ম আজিলৈ ইমানেই থেংক ইউ